এই খবৰ সকলোৰে আজি যেতিয়া দেওবাৰ বুলি অলপ ফুৰি আহিছিলোঁ আমাৰ পৰা আহি আহি ৰখিলোঁ এখন ৰাস্তা কাষৰ হোটেলত ব্ৰেকফাষ্ট কৰিবলৈ আৰু চুবিৰ টোপনি হেনো পূৰে হোৱা নাই আৰু ব্ৰেকফাষ্টত খালোঁ পৰঠা ঘুগুনি আৰু আচাৰ মাংস পাৰ শ্বিলঙলৈ যোৱা ৰাস্তাটো যে মোৰ ইমান ধুনীয়া লাগে ভাবোঁ ইয়াত যদি ঘৰ এটা হ'লহেঁতেন আৰু আমি প্ৰথমে গ'লোঁ এলিফেণ্ট ফলছ ইয়াৰ এণ্ট্ৰি টিকেট 100 টকা এজনৰ বাপৰে টিকেট কৰি আমি ভিতৰলৈ সোমাই আহিলোঁ আৰু আজি ছানডে কাৰণে টুৰিষ্ট বহুত আহিছে ৱাটাৰফলটোৰ তললৈ নামি যোৱা চিৰিটো যে ইমান পিছল আৰু থিয় চ' আমি বহুত সাৱধানে তললৈ নামি গ'লোঁ তলত আহি দুই অলপ চেল্ফি উঠিলোঁ পানীত নামি ফটো উঠিলোঁ মা আৰু বৌ আৰু পিতৃৰ লগত আৰু বেগনীয়া এজোপাত দেখিলোঁ মনে মনে তুলি ল'লোঁ ঘৰত ৰুম বুলি তাৰপিছত আমি আহিলোঁ পুলিচ বজাৰ আৰু যিহেতু দুপৰীয়া ভাতৰ সময় হৈ গৈছিল চ' গৈ একদম এক কাঁহী ভাত দবাৰিলোঁ ভাত খাই আহিলোঁ বজাৰত ইয়াত কম দামত বহুত ধুনীয়া ধুনীয়া টপ ওলাইছে সেইকাৰণে দুই এটা বাচি নিজলৈ লৈ ল'লোঁ আৰু এই